ধ্বংসৰ গৰাহত কোটিটকীয়া সম্পত্তি নষ্ট হবলৈ ধৰিছে। এসময়ৰ বহু ৰাজকীয় বাহন হাবি জংঘলেৰে আৱৰি ধৰিছে গড়কাপ্তানি বিভাগৰ কোটিটকীয়া সম্পত্তি। এসময়ৰ ৰাজকীয় বাহনৰ লগতে অৱহেলিত হৈছে পথ নিৰ্মাণত ব্যৱহৃত বহু সামগ্ৰী। বিভাগীয় কৰ্তৃপক্ষৰ অৱহেলাত নষ্ট হৈ ৰৈছে পথ নিৰ্মাণৰ উপৰিও দলং নিৰ্মাণৰ সামগ্ৰী। এয়া নগাঁও গড়কাপ্তানি বিভাগৰ ৰাজ্যিক পথ সংমণ্ডল কাৰ্যালয়ৰ পিছফালৰ দৃশ্য। বছৰ বছৰ ধৰি চৰকাৰী অৱহেলাৰ বাবেই ক্ৰমাৎ ধ্বংসৰ গৰাহত পৰিছে গড়কাপ্তানি বিভাগৰ কোটিটকীয়া সম্পত্তি। এসময়ৰ ৰাজকীয় বাহন আছিলে এম্বাছেডৰ আৰু নগাঁও গড়কাপ্তানি বিভাগৰ কাৰ্যালয়ৰ পিছফালে হাবি জংঘলৰ মাজত এনেদৰে বিনষ্ট হবলৈ ধৰিছে এসময়ৰ ৰাজকীয় বাহন। উল্লেখ্য যে চৰকাৰী বিষয়া কৰ্মচাৰী অৱহেলাৰ বাবে এতিয়া মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গড়কাপ্তানি বিভাগৰ সম্পত্তি গ্ৰাস কৰিছে হাবি জংঘলে। তাৰোপৰি পথ নিৰ্মাণৰ কামত ব্যৱহাৰ কৰা ৰুলাৰৰ ওপৰত গজিছে গছ বন আৰু হাবি জংঘলৰ মাজতেই নষ্ট হৈছে এখন ট্ৰাক। দহ বছৰমান পৰি আছে, এনেকৈ পৰি আছে। বিভাগে কোনো গুৰুত্ব দিয়া নাই? বিভাগে আগতে আমাৰ চিফ ইঞ্জিনিয়াৰ মহোদয়ে এবাৰ লিখিছিলে, তাৰপিছত আমি যোগাযোগ কৰা হৈছিল, কিন্তু বৰ্তমানলৈ একো মানে মেৰামতি বা নতুনকৈ দিয়াৰ কোনো ব্যৱস্থা কৰা নাই। নাই, বৰ্তমানলৈ একো হোৱা নাই। বিগত প্ৰায় দহ বছৰ ধৰি গড়কাপ্তানি বিভাগৰ ৰাজ্যিক পথ সংমণ্ডলৰ নগাঁও কাৰ্যালয়ত ধ্বংস হৈ ৰৈছে এইসমূহ সামগ্ৰী। শোচনীয় হৈ পৰিছে কাৰ্যালয়ৰ কেইবাটাও চৰকাৰী আৱাসগৃহ, কিন্তু এইসমূহ মূল্যৱান সামগ্ৰী মেৰামতি কৰিবলৈ কোনোদিনে পদক্ষেপ লোৱা নাই বিভাগীয় কৰ্তৃপক্ষ। এতিয়া প্ৰশ্ন হয়, চৰকাৰৰ হাতত আছেনে এইসমূহ সামগ্ৰীৰ সন্দৰ্ভত কোনো তথ্য? যদি আছেই, তেন্তে মেৰামতি কৰি কিয় বৰ্তমানেও কৰা হোৱা নাই ব্যৱহাৰৰ উপযোগী? নগাঁৱৰ পৰা ৰকিবুল ৱাহিদৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।